सो हे गाइज नमस्कार एंड वेलकम बैक टू माय न्यू वीडियो अपना सकते स्वागत जानते नतुन ब्लॉग वीडियो होते और फाइनली आज आम जाता कभार वीडियो शूटिंग से तक जाइनलि बहुत दूर आलोले जा लगे इतना आम हिरोईन तो और मोर फ्रेंड कई जान आए यार भर गए अपना कि करो कि नको अपना देखो और आम जा कभार वीडियो शूट कर ब्लॉग वीडियो तो आरम्भ करो गाइज फाइनली गलो आम हिरोईन घर लगे और मोर एक फ्रेंड आए देखने पासी एक फ्रेंड और पुल प्रथम तो आम इतना गसत देखने पासी आम आस बतर फल बतर खा लगे आम गसर पर आम पाई मैं मोर फ्रेंड मुस्ताक आम पारिसे आम कई पारे पुल प्रथम आम खा लो पीछे और गई आगत आपलोक पाँच आम खा लग बोलो मार फ्रेंड बीटू भाई आम बकलि चलाई से आम ये चकलै खाम चाहिए भिडियो अपने इतना खा लम हिरोईन ऊर हिरोईन को लेकिन और अपना देख गाइस अपन लोग जाने जानवासन ये फल तो कि आपको मैं देखाई रबा अलमान ये फल तो देखने पासी मैं हाथों पर लो लो फल तो देखने पासी गाइस ये कि फल आपन लोग जाने कमेन्ट बक्स कमेन्ट कर जाना यार भर ये गुटीटे खा गाइस आम खाम आम फ्रेंड्स एक कईजन आम खाओ भिडियो आरम्भ करो भिडियो शेष लेकिन चाह जा आम खाओ स्टार्टिंग गाइस आमार इतना आम खुआ हो गल और आम अलग समय रही आम हिरोईन ऊलवा हुआ ना हर लगे आम जा डायरेक्ट शूटिंग लोकेशन लगे शूटिंग लोकेशन आपको लग पाई गाइस आम ऊलो इतना शूटिंग लोकेशन गई और पिछफाल गुट पैसे आम हिरोईन आसे और ये आम हिरो आम गई शूटिंग लोकेशन लगे फिलीसो माजे माजे गाइस गाँव माजे माजे गए गाइस आम गलो मेन शूटिंग लोकेशन आम चाक ना गाइस किवेशर मजदूर गाइस आज आम आम इते चल शूटिंग और मोर फ्रेंडजे कि कैमेरा तो तक मिले और आम इनको रही आम हिरोईन और हिरो अलग इफाले गल आपको लग पाई हिरोईन हिरोईन और इन धुनिया गाइस चाक ना इन धुनिया एन दलंग इतना देखने गई है गाइस ये नदी मंदिर सन्दिर क्या क्या आज गाइस इन धुनिया मजदूर प्रथम बार मैं कभार भिडिओ शूट करते मूल निमंत्रण दिले मदुल भाई तुम्हें आबा आम प्रथम बारे में नतुन चेनेल खुलिस कभार भिडिओ बनबा तुम आई मैं आज गलो इतर बहुते बेसि भल लगे गाइस अपने चेनेल सबसक्राइब कर और प्रत्येक सप्ताह सप्ताह मोर आपे इतर चेनेल शूटिंग भिडिओ मोर यह चेनेल पा सकल आगत पिछले आम के शूटिंग करूँ कि करूँ कि नको अपना सम्पूर्ण देखाई प्रसेस आगत गाइस इन समय लगे भाई हिरो हिरोईन रही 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 इन दूर थको गाइस अलग सह विचार गई इन दूर कब दलंग ऊपर और ये केमेरा स्टैंड केमेरा लिसे और जाओ अलग छाय लो निकी पाओ गस रोड रोड आगरी गाइस आम शूटिंग आरम्भ हुआ ना और पुल प्रथम खा लग कारण खुआ तो मेन बस्तु आम हिरोईन और ये हिरो खुआ लगे से व्यस्त हुआ पुल प्रथम खा लो खा लिया निकी अलम रोद तो कम शूटिंग करम अपने चाहिए गाइस आम खुआ लो गल और मेन शूटिंग लोकेशन लोजन हिरो हिरो प्रथम प्रथम नाम तो कह दिया मोर नाम मुस्ताक आहमेद मैं भिडियो बनाओ फास्ट बनम तार मैं इतना खुआ भात भिडियो बनम हिरोईन आए हिरोईन हेरी चेनेल नाम लाभ स्टोरी इंटरटेनमेंट और अपना भिडियो तो बुधवार पा जा
গাইস ইহতর লাভ স্টোরি ভিডিও বনাব আর এই চ্যানেল কভার ভিডিও পাই থাকবে আপনার চাই থাকবে ভিডিও আর চ্যানেল নতুন খোলা হয়েছে গাইস মানে ডিসক্রিপশন বক্সত লিঙ্ক দিয়ে দিম আপনার চাব আর ওসরতে আমার আমার যখন কি বলি আমার হিরোইন আছে হিরোইন পুনপ্রথম নাম তো করবো আপনার আই প্রথমবার ভিডিও বনাব আছে কারণ আগতে কোন ধরনের কভার ভিডিও বা কোন ধরনের সোশ্যাল মিডিয়া কাম করব নাই গাইস পুন প্রথমবার আমার আজ কভার ভিডিওতে বনাবলে আছে গাইস আর কি কেনকি কভার ভিডিও বনা আপনার দেখাই দিকে আর মোট তিনটা আমি সাইজের ফ্রি আছো আমি গিয়ে মেন লোকেশন আপনার লগ পাইছো ভিডিওটা শেষলকে চাই দেবা গাইস আমি গৈছো মেন লোকেশনের লোক আর মোট ফ্রেন্ড মানে আনতি মৃদুল আলী হ্যাঁ মৃদুল আর মানে গৈছো এই ক্যামেরা ক্যামেরা দেখিলো বেশি ক্যামেরা তো ময়ে করি জাস্ট ইহতো নতুন ভিডিও প্রথমবার চ্যানেল খুলিছে চ্যানেলটা অল্পমান সাপোর্ট করবো মই ইহতর আহিলো গাইস এটা মেন লোকেশন দেখবলে পাইছে এইখান দলং আছে তালে গিয়ে আমি তার ভিডিওটা স্টার্ট করি আর ভিডিওটো চাই থাকবা বলক এটা মেন লোকেশনের যাও আমি গাইস আমি শ্যুটিং লোকেশন আহি সকলে আমি রেডি হয়েছো জাস্ট এটা আমি ডাইরেক্ট ভিডিও শ্যুট করব লাগে বলক এই ভিডিওটা আমি গাইস আমি এটা মেইন লোকেশন আহি গলো আর এটা ক্যামেরা কোন প্রথমে কইলো আর হিরো হিরোইন ফল আহিব আর আপনি সাইড কিবা কেন কি অ্যাকশন করব আমি কোন পারে আছো অ্যাকশন গানটা প্লে করো রেডি গাইস ইমান গরম ঠাকুর গেছো ক্যামেরা করে করে গাইস হয়ে গেছো এটা ইয়াত গাইস কভার ভিডিও বনাবলে হলে বহুত কষ্ট হয় গাইস আর আমার এই ঠাইখানে এই লোকেশনের সম্পূর্ণ হল আমার শুটিং আর এটা যাবলে নেক্সট লোকেশন লাগে বলতে আমি কারণ তাকে বনাবলে কোনো কমলে বলে বহুত লোকেশন চেঞ্জ করবলগীয়া হয় গাইস লোকেশন নেক্সট লোকেশন বলব গাইস এটা আকৌ আহিলো এটা নতুন লোকেশন বিচাৰি বেলেগ লোকেশনত আর ওচৰতে দেখিবলৈ পাইছে এইটো হৈছে কি নদী বুলি কয় পুঠি মাৰি নৈ এইটো পুঠিমাই নয় আর এই হচ্ছে আমার সেকেন্ড লোকেশন আর সেইব দেখবলে পাইছি ইহতে ভিডিও শ্যুট করবলে রেডি হয়েছে গাইস কভার ভিডিও হয়তো যেহেতু চ্যানেলটা ক্রিয়েট করেছে কিবা নাম বলে কৈছে চ্যানেলটো লাভ স্টোরি এন্টারটেইনমেন্ট বলে মই ডিসক্রিপশন বক্সত লিঙ্ক দিয়ে দিম আর এটা শ্যুট আমার চলিব আপনার দেখাম শ্যুট কেন চলো অ্যাকশন গাইস আমার কভার ভিডিওতে হয়েছে কি আজি হিন্দি গানের একটা কভার ভিডিও আর বহুত কষ্ট হয় কবলে গেলে আজি ফার্স্ট টাইম গম পালো যে এনেকা একটা কভার ভিডিও বানাবলে কি কষ্ট হয় গাইস এটা আমার ইয়ারপর শুটিং লোকেশনটা লাস্ট স্টেপ এটু এটু সম্পূর্ণ হওয়ার পিছত আমি এটা যাবলকে নেক্সট লোকেশন লোক আকো গাইস এটা আমি গৈছো লাস্ট লোকেশন লৈকে আমার যেটো লাস্ট লোকেশন যেটো লাস্ট লোকেশন আমি ভিডিও বনাই গৈ স্যার এতিয়া হব হল গধুলি স্যার এখানে লাস্ট লোকেশন আমি ভিডিও শুট করি সমাপ্ত থাকি বাই
গাইস আহি গলো আমি মেইন লোকেশন লগে যেটো আমাৰ লাষ্ট লোকেশন এটো হৈছে আমাৰ লাষ্ট লোকেশন আৰু ইহতে ভাবি আছে যে কেনেকুৱা এক্টিং কৰিলে বেছি ভাল হ'ব কোন ফালৰ পৰা কেমেৰা কৰিলে বেছি ভাল কোৱালিটি হ'ব ময়ো কেমেৰাৰ লগত মিলাই চাইছোঁ ইহতে সকলো ৰেডি হৈছে জাষ্ট আমি কেমেৰাটো লগাব লাগে ষ্টেণ্ডত তাৰপিছত আমি ভিডিঅ' শ্বুট কৰিব লাগে গাইস আমি হৈ গ'ল ইহঁতৰ যিখিনি কথা পাতিবলগীয়া আছিল গোটেইখিনি সম্পূৰ্ণ হৈ গ'ল এতিয়া আগত লৈ গৈছোঁ কাৰণ ইফালৰ পৰা বহুত বেছি ৰ'দ আহি আছে সেইকাৰণে আগফালে লৈ গৈ আমি ধুনীয়াকৈ কেমেৰা ষ্টেণ্ড লগাই দিম আৰু গাইছ আমাৰ সম্পূৰ্ণ প্ৰচেছ হৈ গ'ল কেমেৰা ষ্টেণ্ড আমি লগাই ললোঁ ইয়াত আৰু সিহঁত এতিয়া সিফালৰ পৰা আহিব অহাৰ পিছত যি তাত ৰেলিং আছে ৰেলিঙত বহিব ৰেলিঙত বহাৰ পিছত ভিডিঅ'টো শ্বুট কৰিম আৰু এই লাষ্ট আমাৰ শ্বুট লাষ্ট শ্বুট তাৰপিছতে আজি চাগে গোটেই সম্পূৰ্ণ নহ'ব কাৰণ আজি দিনটো কৰিলোঁ মাত্ৰ ডেৰ মিনিট নহয় ভিডিঅ' শেষ হ'ল আৰু নেক্সট ডে আমি কৰিবলৈ চেষ্টা কৰিম দেখিবলৈ পাইছে হিৰ' হিৰইন আহিল সেইফালে চাব অলপ ভাবিব চেলফি তেলফি মাৰিব আৰু তাৰপিছত আৰু কি হয় চাই থাকিলে গম পাব আপোনালোকে অলপ স্পেচ হ স্পেচ হ দেখা দেখি ভালকে অ কথা পাত কিবা কথা পাত গাইস আজি ভিডিওটো আমাৰ শ্বুটিং সম্পূৰ্ণ হৈ গ'ল আৰু এতিয়া আমি শ্বুটিঙৰ ঠাইবোৰ এতিয়া বিদায় কৰি আমি এতিয়া ঘৰলৈ যাব লাগে এতিয়া গধূলি হৈ পৰিলে আৰু এই যে যিটো চেনেলত আজি ভিডিঅ'টো কভাৰ ভিডিঅ'টো শ্বুটিং হ'ল সেই চেনেলটোৰ নাম হৈছে লাভ ষ্টৰী এণ্টাৰটেইনমেণ্ট বুলি মোৰ ডিছক্ৰিপশ্যন বক্সত লিংকটো দিয়া আছে গৈ আপোনালোকে চাই ল'বা চাই ভিডিঅ'টো চাবা কেনেকুৱা লাগে আপোনালোকে ক'বা আৰু সেই ভিডিঅ'টো আপলোডিং হ'ব বুধবাৰে আপোনালোকে পাই যাব ইউটিউব চেনেলত আৰু আজি কভাৰ ভিডিঅ'টো যদি আপোনালোকে চাই ভাল লাগিল প্লিজ লাইক শ্বেয়াৰ চেনেল ছাবস্ক্ৰাইব কৰি ল'বা কাষতে হ'ব বেলেগ এখন প্ৰেছ কৰি অল কৰিবা এতিয়া হিৰইন গৈ আছে ঘৰত আৰু আমি তিনিওজনো এতিয়া যাব লাগে ঘৰলৈকে ব'লক এতিয়া আমি ঘৰলৈকে যাওঁ ভিডিঅ'টো এইখিনি আছিল বাই বাই আকৌ নতুন ভিডিঅ' বাই বাই।